Hello students, welcome back to my YouTube channel. আজি তোমালোকৰ বাবে লৈ আহিছোঁ ক্লাছ 10ৰ চেপ্টাৰ 2 নেলছন মেণ্ডেলা এ লং ৱাক টু ফ্ৰীডম। চেপ্টাৰটোত সাউথ আফ্ৰিকাৰ এটা হিষ্টৰী বা ইতিহাস আমাক দৰ্শোৱা হৈছে, য'ত এটা সময়ত কলা মানুহৰ লগত বহুত দুৰ্ব্যৱহাৰ বা বহুত ডিছক্ৰিমিনেশ্যন হৈ আছিলে, আৰু সেই সময়ত নেলছন মেণ্ডেলা নামৰ এজন অতি সাহসী নেতাই তেওঁ নিজৰ দেশৰ কাৰণে লৰি দেশখন স্বাধীন কৰিছিল। তাৰে এটা আমাক আভাস দিছে এই নেলছন মেণ্ডেলা পাৰ্টত। প্ৰথমতে আমি ডিছকাছ কৰিম মাল্টিপল চইচ বা MCQ। কুৱেশ্যন নম্বৰ 1, হোৱাট ইজ ফুল নেম অফ নেলছন মেণ্ডেলা? নেলছন মেণ্ডেলাৰ সম্পূৰ্ণ নামটো কি আছিল? অপশ্যন 1ত আছে নেলছন ৰলিহলাহলা মেণ্ডেলা, অপশ্যন 2ত আছে মেণ্ডেলা, আৰু অপশ্যন 3ত আছে নেলছন মেণ্ডেলা, আৰু অপশ্যন 4ত আছে নান অফ দ্য এভভ। গতিকে শুদ্ধ উত্তৰটো হ'ব অপশ্যন 1, নেলছন ৰলিহলাহলা মেণ্ডেলা। কুৱেশ্যন নম্বৰ 2, হাউ মেনি নেশ্যনেল এন্থেম ৱেৰ ছাং ইন ছাউথ আফ্ৰিকা? ছাউথ আফ্ৰিকাত কিমানটা ৰাষ্ট্ৰীয় সংগীত গোৱা হৈছিল? কাৰেক্ট এনচাৰ ইজ অপশ্যন 1, 2টা। 2 নেশ্যনেল এন্থেমছ ৱেৰ ছাং ইন ছাউথ আফ্ৰিকা। 2টা নেশ্যনেল ৰাষ্ট্ৰীয় সংগীত ছাউথ আফ্ৰিকাত গোৱা হৈছিল। অপশ্যন 1 ইজ কাৰেক্ট এনচাৰ। কুৱেশ্যন নম্বৰ 2, হোৱাট ইজ কল্ড এন অটম ডে ইন ছাউথ আফ্ৰিকা? 10th May ইজ কল্ড এন অটম ডে ইন ছাউথ আফ্ৰিকা। 10 মে'ক ছাউথ আফ্ৰিকাত শৰৎকালৰ দিন বুলি কোৱা হয়। অপশ্যন 2 ইজ কাৰেক্ট এনচাৰ। কুৱেশ্যন 3, হু ৱাজ নেলছন মেণ্ডেলা? নেলছন মেণ্ডেলা কোন আছিল? অপশ্যন 1 ইজ কাৰেক্ট এনচাৰ। ফাৰ্ষ্ট ব্লেক প্ৰেছিডেণ্ট অফ ছাউথ আফ্ৰিকা। ছাউথ আফ্ৰিকাৰ প্ৰথম কলা ৰাষ্ট্ৰপতি আছিল নেলছন মেণ্ডেলা। কুৱেশ্যন নম্বৰ 4, ছাউথ আফ্ৰিকা বিকেম ইণ্ডিপেণ্ডেণ্ট ইন দ্য ইয়াৰ? ছাউথ আফ্ৰিকাই কোনটো বছৰত স্বাধীনতা লাভ কৰিছিল? এনচাৰ ইজ অপশ্যন নম্বৰ 3, 1994। 1994ত ছাউথ আফ্ৰিকাই স্বাধীনতা লাভ কৰিছিলে। কুৱেশ্যন নম্বৰ 5, ছাউথ আফ্ৰিকা ইজ ৰিচ ইন? ছাউথ আফ্ৰিকা কিহত ধনী আছিল বা কিহৰ বাবে বিখ্যাত আছিল? ছাউথ আফ্ৰিকা ৰিচ ইন জাম্পছ এণ্ড মিনাৰেলছ। ANC ষ্টেণ্ডছ ফৰ, মানে ANCৰ ফুল ফৰ্ম কি বা সম্পূৰ্ণ নাম কি? ANCৰ ফুল ফৰ্ম হৈছে আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ। কুৱেশ্যন নম্বৰ 7, ANC own dash seats out of dash. ANC মানে হৈছে আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ। কিমানটা ছিটৰ ভিতৰত কিমানটা লাভ কৰিছিলে? তো 400 ছিটৰ ভিতৰত 252 ছিটছ লাভ কৰিছিলে। গতিকে ANC own 252 ছিটছ আউট অফ 400। গতিকে অপশ্যন 2 ইজ কাৰেক্ট এনচাৰ। কুৱেশ্যন নম্বৰ 8, জেনানী ৱাজ ডেছ অফ নেলছন মেণ্ডেলা? জেনানী নেলছন মেণ্ডেলাৰ কি আছিলে? জেনানী নেলছন মেণ্ডেলাৰ ডটাৰ আছিলে। অপশ্যন 3 ইজ কাৰেক্ট এনচাৰ। এতিয়া আমি আলোচনা কৰিম কিতাপত থকা অৰেল কম্প্ৰিহেনশ্যন চেক পেজ নম্বৰ 18 বা 19ত থকা কুৱেশ্যনছ আৰু এনচাৰ্ছখিনি। কুৱেশ্যন নম্বৰ 1, হোৱেৰ ডিড দ্য চেৰেমনিজ টেক প্লেচ? Can you name any public buildings in India that are made of sandstone? উৎসৱটো ক'ত অনুষ্ঠিত হৈছিল? ভাৰতবৰ্ষত বালিশিলেৰে সজা যিকোনো ৰাজহুৱা ভৱনৰ নাম তুমি ক'ব পাৰিবানে? The ceremonies took place in the sandstone amphitheater in the Union Buildings in Pretoria. প্ৰিটৰিয়াৰ ইউনিয়ন বিল্ডিঙৰ ৰংমঞ্চত উৎসৱটো অনুষ্ঠিত হৈছিল। আৰু ইন ইণ্ডিয়া ৰেড ফৰ্ট, সুপ্ৰিম কোৰ্ট এণ্ড পাৰ্লিয়ামেণ্ট হাউচ আৰ মেড অফ চেণ্ডষ্টন। আৰু ভাৰতবৰ্ষত শিল বালিৰে সজা বহুতো ৰাজহুৱা ভৱন আছে, যেনে দিল্লীত থকা লালকিল্লা ভৱন, সুপ্ৰিম কোৰ্ট আদিবোৰ শিল বালিৰে সজোৱা। কুৱেশ্যন নম্বৰ 2, কেন ইউ চে হাউ 10th May ইজ এন অটম ডে ইন ছাউথ আফ্ৰিকা? দক্ষিণ আফ্ৰিকাত 10 মে'ৰ দিনটো কেনেদৰে শাৰদীয় দিন হ'ল তুমি ক'ব পাৰিবানে? এছ ছাউথ আফ্ৰিকা ইজ ইন দ্য ছাউথ হেমিস্ফিয়াৰ, মে ফলছ ইন দ্য অটাম ছিজন, দাছ
10th May is an autumn day. সাউথ আফ্ৰিকাখন দক্ষিণ গোলাৰ্ধত অৱস্থিত আৰু মে' মাহটো অটম ছিজনত পৰে, গতিকে 10 মে'টো এটা অটম ডে বা শৰৎকাল। Question number 3. At the beginning of his speech, Mandela mentioned an extraordinary human disaster. What does he mean by this? What is the glorious human achievement he speaks of at the end? তেওঁৰ ভাষণৰ আৰম্ভণিতে মেণ্ডেলাই উল্লেখ কৰিছে এক বিশিষ্ট মানৱ দুৰ্যোগ। ইয়াৰ দ্বাৰা তেওঁ কি বুজাইছে? ভাষণৰ অন্তত তেওঁ কোৱা সন্মানীয় মানৱ সফলতা মানে কি? এনচাৰ: At the beginning of Mandela's speech, an extraordinary human disaster, Mandela means that discrimination against black people based on their skin color in South Africa. মেণ্ডেলাই তেওঁৰ ভাষণৰ আৰম্ভণিতে কৈছিলে এন এক্সট্ৰাঅৰ্ডিনাৰী হিউমেন ডিজাষ্টাৰ, আৰু ইয়াৰ অৰ্থ বুজাইছে চাউথ আফ্ৰিকাত যি ৰং বৰ্ণ লৈ যি ভেদভাৱ বা ডিছক্ৰিমিনেশ্যন চলি আছিলে ক'লা মানুহৰ এগেইনষ্টত, সেইটোক এটা মানৱ দুৰ্যোগ বুলি কৈছিলে। দ্য গ্ল'ৰিয়াছ হিউমেন এচিভমেণ্ট ইজ দ্য ফ্ৰীডম অফ ব্লেক পাৰ্চন, আৰু গৌৰৱময় প্ৰাপ্তি হ'ল এটা ক'লা মানুহৰ স্বাধীনতা। A black person became the president of a country where the blacks are not considered as human beings and are treated badly. আৰু য'ত ক'লা মানুহবোৰক সদায়ে দুৰ্ব্যৱহাৰ কৰা হৈছিলে, আৰু সেই ক'লা মানুহে চাউথ আফ্ৰিকাৰ প্ৰেছিডেণ্ট ৰূপে ঘোষিত হয় আৰু স্বাধীনতা লাভ কৰে। Question number 4. What does Mandela thank the international leaders for? আন্তঃৰাষ্ট্ৰীয় নেতাসকলক কিহৰ বাবে মেণ্ডেলাই ধন্যবাদ জনাইছে? এনচাৰ: মেণ্ডেলা ফেল্ট প্ৰিভিলেজ টু বি দ্য হোষ্ট টু দ্য নেশ্যনছ অফ দ্য ৱৰ্ল্ড বিকজ নট টু লং এগো দ্য চাউথ আফ্ৰিকানছ ৱেৰ কনচিডাৰ্ড আউটলছ। He thanked all the international leaders for having come to witness his investiture as president, since this event could be considered as a common victory for justice, peace and human dignity. আন্তৰ্জাতিক নেতাসকলক নেলছন মেণ্ডেলাই ধন্যবাদ জনাইছিল কাৰণ তেওঁলোকে দক্ষিণ আফ্ৰিকাৰ লোকসকলক স্বাধীনতা প্ৰাপ্তিত সহযোগ কৰিছিল, বা স্বাধীনতাৰ দিনটোত যেতিয়া নেলছন মেণ্ডেলাই চেৰেমনিটো পাতিছিল, তাত ইণ্টাৰনেশ্যনেল লিডাৰ্ছবোৰ হাজিৰ হৈছিল, আৰু আন্তৰ্জাতিক নেতাসকলে ন্যায়, শান্তি আৰু মানৱ মৰ্যাদাৰ বিজয়ৰ বাবে জনসাধাৰণৰ সৈতে সমবেত হৈছিল। সেইকাৰণে নেলছন মেণ্ডেলাই ধন্যবাদ জ্ঞাপন কৰিছিল আন্তৰ্জাতিক নেতাসকলক। Question number 5. What ideals does Nelson Mandela set for the future of South Africa? দক্ষিণ আফ্ৰিকাৰ ভৱিষ্যতৰ বাবে নেলছন মেণ্ডেলাই কি আদৰ্শ স্থাপন কৰিব বিচাৰিছিল? এনচাৰ: নেলছন মেণ্ডেলা set the ideals to liberate his people from the various bondages like poverty, deprivation, suffering. নেলছন মেণ্ডেলাই তেওঁৰ দেশৰ মানুহৰ কাৰণে কিছুমান আদৰ্শ স্থাপন কৰিব বিচাৰিছিল, যেনে দেশৰ সকলো জনসাধাৰণৰ দৰিদ্ৰতা, বঞ্চনা, দুখ কষ্ট আদি দূৰ কৰিব বিচাৰিছিল। He also dreams of a society where there would be no discrimination based on gender or racial origins. দেশখনৰ বাবে এখন সমাজ গঠন কৰিব বিচাৰিছিল য'ত জনসাধাৰণে লিংগ আৰু অন্যান্য বৈষম্যৰ পৰা স্বাধীন। Oral comprehension check, page 21, question number 1. What do the military generals do? How has their attitude changed and why? সামৰিক বিষয়াসকলে কি কৰিছিল আৰু তেওঁলোকৰ ব্যৱহাৰ কেনেকৈ আৰু কিয় পৰিৱৰ্তন হৈছিল? The highest military generals of the South African Defence Force saluted Mandela and pledged their loyalty.
উচ্চ সামৰিক বিষয়াসকলে নেলছন মেণ্ডেলাক তেওঁৰ ভাল কামৰ বাবে আৰু নৈতিকতাৰ বাবে তেওঁক চেলুট জনাইছিল। দেয়াৰ এটিটিউড টুৱাৰ্ডছ ব্লেক হেড টেকেন গ্ৰেট চেঞ্জ আৰু ক'লা মানুহৰ প্ৰতি থকা ভাৱ একেবাৰে পৰিৱৰ্তন হৈ পৰিছিল আৰু ইনষ্টিড অফ এৰেষ্টিং এ ব্লেক দে চেলুটেড দেম। ক'লা মানুহবোৰক এৰেষ্ট কৰাৰ পৰিৱৰ্তে তেওঁলোকে ক'লা মানুহবোৰক চেলুট কৰিছিল। এইদৰে সামৰিক বিষয়াসকলৰ পৰিৱৰ্তন চেঞ্জ হৈছিল। Question number 2. Why were two national anthems sung? কিয় দুটা ৰাষ্ট্ৰীয় সংগীত গোৱা হৈছিল? Answer 1. The auspicious occasion of the inauguration, two national anthems, one by the whites and other by the blacks, symbolizing the equality of the blacks and whites were sung. আৰু উৎসৱৰ দিনটোত যিহেতু দেশখনত বগা আৰু ক'লা দুয়োটা জাতিৰে শ্ৰেণীৰে মানুহ আছিলে, গতিকে হোৱাইটৰ কাৰণে এটা ছং আছিলে আৰু ব্লেকসকলৰ কাৰণে এটা ছং আছিলে আৰু সমানতা বা ইকুৱেলিটিৰ কাৰণে দুটা ছং গোৱা হৈছিলে অকেজনটোৰ দিনটোত। Question number 3. How does Mandela describe the system of government in his country? মেণ্ডেলাই তেওঁৰ দেশৰ চৰকাৰৰ পদ্ধতি কিদৰে বৰ্ণনা কৰিছে আৰু ইন দ্য ফাৰ্ষ্ট ডিকেড এণ্ড ইন দ্য ফাইনেল ডিকেড অফ দ্য 20th century, প্ৰথম দশকত আৰু অন্তিম দশকত। Answer. In the first decade of the country, the whites erected a system of racial domination against the blacks, thus creating the basis of one of the harshest and most inhuman societies in the world had ever known. প্ৰথম দশকত সাউথ আফ্ৰিকাত ক'লা মানুহবোৰৰ এগেইনষ্টত যি অন্যায় অত্যাচাৰ বা দুৰ্ব্যৱহাৰ চলাইছিলে, সেইটোৰ কাৰণে পৃথিৱীৰ ভিতৰত আটাইতকৈ অমানৱীয়তাৰ সমাজ বুলি জনা গৈছিলে। আৰু ইন দ্য ফাইনেল ডিকেড অফ 20th century, the previous system had been overturned and replaced by one which recognized rights and freedom of all people regardless of color of their skin. আৰু অন্তিম দশকত যিটো প্ৰথম দশকৰ ছিষ্টেম আছিলে, সেইটো পৰিৱৰ্তন হৈ ক'লা মানুহবোৰে নিজৰ অধিকাৰ আৰু স্বাধীনতা লাভ কৰিছিলে। Question number 4. What does courage mean to Mandela? মেণ্ডেলাৰ হিচাপত সাহস মানে কি বুজাইছে বা মেণ্ডেলাৰ হিচাপত সাহস কি? Answer. For Mandela, courage does not mean the absence of fear but a victory over fear. According to him, brave men need not be fearless but should be able to conquer fear. নেলছন মেণ্ডেলাৰ হিচাপত সাহস মানে হৈছে এবচেঞ্চ অফ ফিয়াৰ, মানে ভয় নথকা আৰু ভয়ৰ বিপৰীতে জিকা। According to him, brave men not need to fearless but should be able to conquer fear. এগৰাকী লোক সাহসী নহয় যিয়ে ভয়ক অনুভৱ নকৰে, কিন্তু যিয়ে ভয়ক জয় কৰে তেওঁহে সাহসী লোক। Question number 5. Which does Mandela think is natural to love or to hate? মৰম বা ঘৃণাৰ ভিতৰত তেওঁ কোনটোক স্বাভাৱিক বুলি গণ্য কৰিছিল? মেণ্ডেলা think love comes more naturally to the human heart than hate. নেলছন মেণ্ডেলাই মৰম স্নেহক প্ৰাকৃতিক বুলি ভাবে, যিহেতু ই মানুহৰ হৃদয়লৈ অতি স্বাভাৱিকভাৱে আহে। Oral comprehension check, page 24, question number 1. What twin obligations does Mandela mention? নেলছন মেণ্ডেলাই দুটা নৈতিক দায়িত্ব উল্লেখ কৰিছে। Nelson Mandela mentioned that everyone has two obligations. নেলছন মেণ্ডেলাই সকলোৰে ক্ষেত্ৰতে
দুটা নৈতিক দায়িত্ব উল্লেখ কৰিছে, যেনে নাম্বাৰ 1, ফাৰ্ষ্ট ওৱান ইজ মেনছ অব্লিগেশ্যন টু হিজ ফেমিলি, হিজ পেৰেণ্টছ, হিজ ৱাইফ এণ্ড হিজ চিলড্ৰেন। যেনেকৈ এটা দায়িত্ব এগৰাকী লোকে তেওঁৰ পৰিয়াল, মাক দেউতাক, পত্নী আৰু ল'ৰা ছোৱালীৰ বাবে কাম কৰিব লাগে। আৰু নাম্বাৰ 2, এণ্ড দ্য ছেকেণ্ড ইজ টু দ্য পিপল, হিজ কমিউনিটি এণ্ড হিজ কাণ্ট্ৰি। আৰু দ্বিতীয়টো হৈছে এজন লোকে তেওঁৰ দেশবাসী, সম্প্ৰদায় আৰু দেশখনৰ বাবে এক দায়িত্ব পালন কৰা। Question number 2, what did being free mean to Mandela as a boy and as a student? এগৰাকী ল'ৰা আৰু এজন ছাত্ৰ হিচাপে স্বতন্ত্ৰ হোৱাটো নেলছন মেণ্ডেলাই কি অৰ্থ প্ৰকাশ কৰিছে? হাউ ডাজ হি কণ্ট্ৰাষ্ট দিছ ট্ৰানজিটৰী ফ্ৰীডমছ উইথ দ্য বেচিক এণ্ড অনাৰেবল ফ্ৰীডমছ? তেওঁ এই অস্থায়ী স্বাধীনতাৰ সৈতে মৌলিক আৰু সন্মানিত স্বতন্ত্ৰতা কিদৰে পাৰ্থক্য কৰিছে? এনচাৰ, like any other kid, for Mandela, freedom meant to make merry and enjoy and the blissful life. আন ল'ৰা ছোৱালীৰ দৰে মেণ্ডেলাও বিয়া পাতি আৰু এখন সুখেৰে সংসাৰ চলোৱা। Once one becomes an adult, antics of childhood looks like transitory because most of the childish activities were wasteful from an adult's perspective. Once you are adult, you have to earn a livelihood to bring the bacon home. It's only then when you get an honorable existence in the family and in the society. এগৰাকী ল'ৰা হিচাপে মেণ্ডেলা সকলো ক্ষেত্ৰতে স্বাধীন আছিল। মেণ্ডেলাই ইচ্ছামতে চব কৰিব পাৰিছিল। কিন্তু যেতিয়া মেণ্ডেলাই নিজকে স্বাধীন নহয় যেন অনুভৱ কৰিছিল, এনেদৰে তেওঁ সাময়িক স্বাধীনতাৰ সৈতে মৌলিক আৰু সন্মানীয় স্বাধীনতাৰ পাৰ্থক্য দেখুৱাইছিল। Question number 3, does Mandela think the oppressor is free? Why or why not? উৎপীড়কসকল স্বতন্ত্ৰ বুলি মেণ্ডেলাই ভাবেনে? কিয় ভাবে আৰু কিয় নাভাবে? এনচাৰ, নো, মেণ্ডেলা ডাজ নট থিংক দ্যাট দ্য অপ্ৰেছৰ ইজ ফ্ৰী। উৎপীড়ক আৰু উৎপীড়িত কোনেও স্বতন্ত্ৰ নহয় বুলি মেণ্ডেলাই ভাবে। হি ফিলছ দ্যাট বোথ দ্য অপ্ৰেছৰ এণ্ড অপ্ৰেছড আৰ ৰবড অফ দেয়াৰ হিউমেনিটি এণ্ড পিচ। আৰু মেণ্ডেলাৰ মতে দুয়োটাই সদৃশ্য, কিয়নো তেওঁলোকে তেওঁলোকৰ মানৱতাক লুট কৰিছিল। Thinking about the text, page 24. Question number 1, why did such a large number of international leaders attend the inauguration? What did it signify the triumph of? উদ্ভাৱনী উৎসৱত কিয় ইমান বেছি সংখ্যক আন্তঃৰাষ্ট্ৰীয় নেতা উপস্থিত হৈছিল? ইয়ে কিহৰ বিজয়ক সূচাইছিল বা দেখুৱাইছিল? Answer, being a part of the inauguration ceremony, the international leaders showed solidarity with the end of apartheid as a gesture from the international community. This signified the victory of a good over evil and the triumph of a tolerant society without prejudice and discrimination of a caste, color or creed. ইয়াৰ মানে হৈছে উদ্ভাৱনী অনুষ্ঠানত বহু সংখ্যক আন্তঃৰাষ্ট্ৰীয় নেতা উপস্থিত হৈছিল কাৰণ ই আছিল ন্যায়, শান্তি আৰু মানৱ মৰ্যাদাৰ এক সফলতা। ই আছিল দক্ষিণ আফ্ৰিকাৰ বৰ্ণ বৈষম্যবাদৰ এক সম্পূৰ্ণ নিৰ্মূলকৰণ। ইয়ে অত্যাচাৰ, উৎপীড়ন, শংকা, দুখ, কষ্ট আৰু লিংগ বৈষম্যৰ বিৰোধে মানৱীয় সফলতাক চিহ্নিত কৰিছে। ইয়ে বৰ্ণ নিৰ্বিশেষে সকলো মানুহক অধিকাৰ আৰু স্বাধীনতাক স্বীকৃতি প্ৰদান কৰিছে। সেইকাৰণে ইমান বেছি আন্তৰ্জাতিক নেতাসকল উপস্থিত আছিল।
Question number 2. What does Mandela mean when he says he is simply the sum of all those African patriots who had gone before him? মেণ্ডেলাই সকলো আফ্ৰিকাৰ দেশপ্ৰেমিকসকলৰ কথা সকলো দেশপ্ৰেমিকসকল যিসকল তেওঁৰ আগতে পাৰ হৈ গ'ল বুলি কৈ মেণ্ডেলাই কি বুজাবলৈ চেষ্টা কৰিছিল? এনচাৰ Mandela, by saying that he is simply the sum of all those African patriots, Mandela offers his tribute to all the people who had sacrificed their lives in favor of the struggle for freedom. He says that he shall always remain grateful and thankful to those who had gone before him because those freedom fighters have paved the path of cooperation and unity for him. দক্ষিণ আফ্ৰিকাৰ বৰ্ণ বৈষম্যবাদৰ যি সংগ্ৰাম আৰম্ভ হৈছিল আৰু সংগ্ৰামৰ সময়ছোৱাত বহুতো লোকে তেওঁলোকৰ প্ৰাণ হেৰুৱাবলগীয়া হৈছিল আৰু বহুতো দুখ কষ্ট পাবলগীয়া হৈছিল। তেওঁলোকৰ সেই ত্যাগ কৰাটো মেণ্ডেলাই তেওঁলোকৰ সেই ত্যাগ মেণ্ডেলাৰ আছিল, নিজেও সেই সংগ্ৰামৰ অংশীদাৰ আছিল। সেই দেশপ্ৰেমিকসকলে তেওঁলোকৰ ত্যাগৰ ফল দেখিবলৈ সমৰ্থ নোহোৱা বাবে মেণ্ডেলা গভীৰভাৱে চিন্তিত হৈছিল। Question number 3. Would you agree that the depth of Operation Creed heights of character? উৎপীড়নৰ গভীৰতাই উচ্চমানৰ চৰিত্ৰ সৃষ্টি কৰে বুলি তুমি কথাটো সমৰ্থন কৰা না? How does Mandela illustrate this? Can you add your own examples to this argument? Answer: yes. The depth of Operation creates heights of character. Mandela says that in South Africa, the decades of racial oppression made leaders like Oliver Tambo, Chief Luthili, Yusuf Daddo, Bram Fischer and Robert Sobuk and others. হয়, উৎপীড়নে উচ্চমানৰ চৰিত্ৰ সৃষ্টি কৰিব পাৰে, কাৰণ সাউথ আফ্ৰিকাত হৈ থকা যি বৰ্ণ বৈষম্যৰ বাবে কলা মানুহক সদায় দুৰ্ব্যৱহাৰ আৰু অমানৱতা দেখিব লগা হৈছিল। সেইবোৰৰ কাৰণে উচ্চমানৰ কিছুমান নেতাৰ সৃষ্টি হৈছিল, যেনেকৈ অলিভাৰ টেম্বো, ইউসুফ ডেডো ইত্যাদি। In India, we find such leaders like Gandhiji, Jawaharlal Nehru, Sardar Patel, Netaji, Lokmanya Tilak, etc. আৰু ঠিক তেনেদৰে কিছুমান উৎপীড়নৰ কাৰণে আমাৰ ভাৰতবৰ্ষতো কিছুমান নেতাৰ সৃষ্টি হৈছিল, যেনেকুৱা আমাৰ মহাত্মা গান্ধীজি, জৱাহৰলাল নেহৰু ইত্যাদি। Question number 4. How did Mandela's understanding of freedom change with age and experience? বয়স আৰু অভিজ্ঞতাৰ সৈতে মেণ্ডেলাৰ স্বাধীনতা সম্বন্ধীয় জ্ঞান বা বিচাৰ কিদৰে পৰিৱৰ্তন হৈছিল? Answer: Mandela's understanding of freedom changed with age and experience as Nelson Mandela realized that he had lot of responsibilities to his people, to his community and his country. As a boy, Mandela did not have a hunger for freedom because he thought that he was born free. He believed that as long as he obeyed his father and abided by the customs of his tribe, he was free in every possible manner. বয়স আৰু অভিজ্ঞতাৰ সৈতে মেণ্ডেলাৰ স্বাধীনতা সম্পৰ্কীয় ধাৰণা সলনি হৈছিল। তেওঁ বাল্যকালত স্বাধীনতা এক ভ্ৰম বুলি ভাবিছিল আৰু বাল্যকালতে তেওঁৰ স্বাধীনতা কাঢ়ি লোৱা হৈছিল বুলি তেওঁ অনুভৱ কৰিছিল, আৰু তেওঁ নিজকে জন্মগতভাৱে স্বাধীন বুলি অনুভৱ কৰিছিল, আৰু তেওঁ নিজৰ মানুহৰ কাৰণে, নিজৰ জাতিৰ কাৰণে, নিজৰ দেশৰ কাৰণে নিজকে অধিক ৰেছপনচিবল বুলি ভাবিছিল, আৰু তেওঁ স্বাধীনতাৰ বাবে ভোকাটো নাছিল। সেইকাৰণে তেওঁ বয়স আৰু অভিজ্ঞতাৰ লগে লগে তেওঁ স্বাধীনতাৰ প্ৰতি থকা বিচাৰ পৰিৱৰ্তন হৈছিল।
Question number 5. How did Mandela's hunger of freedom change his life? স্বাধীনতাৰ ভোকে কিদৰে মেণ্ডেলাৰ জীৱন পৰিৱৰ্তন কৰিছিল? Answer. Mandela realized in his youth that it was not just his freedom that was being curtailed, but the freedom of all blacks. This changed the fearful man into a fearless rebel. মেণ্ডেলাই তেওঁৰ অতি কম বয়সতে তেওঁ অনুভৱ কৰিছিল যে অকল তেওঁৰ স্বাধীনতাকে কাঢ়ি লোৱা হোৱা নাই আৰু সকলো কলা মানুহৰ স্বাধীনতা কাঢ়ি লোৱা হৈছে আৰু এইটোৱে তেওঁক এজন ভয়াতুৰ মানুহৰ পৰা অতি সাহসী মানুহত পৰিৱৰ্তন কৰিছিল. He sacrificed the comforts of a settled family life to fight for a greater cause. He joined the African National Congress and this changed him from a frightened young man into a bold one who fought against racial prejudice. আশা কৰিছোঁ সকলোৱে ভালকৈ বুজি পাইছা. আজিৰ কাৰণে এইখিনি. ধন্যবাদ.